নমস্কার, ভট্টদেৱ বিশ্ববিদ্যালয়ৰ কথা আপোনালোকে জানে। বজালি কলেজক উন্নীতকৰণ কৰি ভট্টদেৱ বিশ্ববিদ্যালয় কৰা হৈছে এখন ষ্টেট ইউনিভাৰ্চিটি। আৰু ভট্টদেৱ ইউনিভাৰ্চিটিত যদি আপুনি গেষ্ট টিচাৰ হিচাপে কাম কৰিব বিচাৰিছে তেনেহ'লে ৱাক ইন ইণ্টাৰভিউৰ ডেট প্ৰকাশ কৰিছে। কেমেষ্ট্ৰি, কম্পিউটাৰ চায়েন্স, ইকনমিক্স, ইংলিছ, মেথমেটিক্স, ফিলচফি আৰু ফিজিক্স এইকেইটা বিষয়ত আপুনি গেষ্ট টিচাৰ হিচাপে ইণ্টাৰভিউ দিব পাৰে। ৱাক ইন ইণ্টাৰভিউ হ'ব 11/1/2021, অৰ্থাৎ জানুৱাৰী 11 তাৰিখে ৰাতিপুৱা 11টা বজাত। সবিশেষ তথ্যৰ বাবে আপুনি চাব পাৰে www.bhattadev university.ac.in।